নমস্কার বন্ধুবান্ধৱী সকল, কি খবৰ? স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে আসামিজ কালচাৰ ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, অসমত জন্মগ্ৰহণ কৰা এগৰাকী ভাৰতীয় জনপ্ৰিয় সংগীতজ্ঞ খানজাদীৰ জীৱনৰ বহু নজনা কথা এই ভিডিঅ'টোত জনাম। তেওঁৰ প্ৰকৃত নাম কি, ঘৰ ক'ত, পৰিয়ালত কোন কোন আছে, বয়ফ্ৰেণ্ড আছে নে নাই, এনেধৰণৰ বহুতো নজনা কথা আপোনালোকক জনাম। গতিকে পলম নকৰি মেইন টপিকটোলৈ আগবাঢ়োঁ। খানজাদীৰ প্ৰকৃত নামটো হৈছে ফিৰোজা খান। তেওঁৰ জন্ম হৈছিল 1996 চনৰ 19 জুন তাৰিখে অসমৰ দৰঙত। তেওঁৰ বৰ্তমান বয়স হৈছে 27 বছৰ। খানজাদীৰ পৰিয়ালত পিতৃ মাতৃৰ লগতে ভায়েক আৰু ভনীয়েক আছে। তেওঁৰ ভায়েকজনৰ নাম হৈছে আছলাম খান আৰু ভনীয়েকৰ নাম হৈছে গুণবস্ত্ৰা খান। খানজাদীয়ে এটি ইণ্টাৰভিউৰ জৰিয়তে কয় যে তেওঁৰ পিতৃ হৈছে আফগানিস্তানৰ, হৈছে ভাৰতীয়। খানজাদীৰ শিক্ষা জীৱনৰ বিষয়ে ক'বলৈ গ'লে তেওঁ অসমৰ মঙলদৈ ডন বস্কো কলেজৰ পৰা হাইস্কুলীয়া শিক্ষা সমাপ্ত কৰিছিল। তেওঁ যি শিক্ষা জীৱন সমাপ্ত কৰি সংগীতজ্ঞ হোৱাৰ প্ৰতি আগ্ৰহী হৈ কোনো ধৰণৰ সংগীতৰ প্ৰশিক্ষণ নোলোৱাকৈ মুম্বাইলৈ নিজৰ সপোন পূৰণৰ বাবে গুচি যায়। খানজাদী বৰ্তমান এগৰাকী জনপ্ৰিয় ৰেপাৰ, ছিংগাৰৰ লগতে মিউজিচিয়ান। খানজাদীৰ নেটৱৰ্থ হৈছে $1 মিলিয়ন অধিক। বন্ধুসকল, আপোনালোকৰ হয়তো জানিবলৈ মন যায় যে খানজাদী কাৰ লগৰ ৰিলেশ্যনত আছে। খানজাদীৰ ৰিলেশ্যনশ্বিপ ষ্টেটাছৰ বিষয়ে ক'বলৈ গ'লে তেওঁ বৰ্তমান কাৰোবাৰ লগত ৰিলেশ্যনত আছে নে নাই সেই বিষয়ে পাব্লিছ কৰা নাই। বন্ধু বান্ধৱীসকল, এয়াই আছিল অসমত জন্মগ্ৰহণ কৰা ভাৰত বিখ্যাত সংগীতজ্ঞ খানজাদীৰ জীৱনৰ বহুতো নজনা কথা। এয়া সকলোবোৰ তথ্য ইণ্টাৰনেটৰ পৰা সংগ্ৰহ কৰা হৈছে, গতিকে তাৰ বাবে যদি কিবা ভুল হয় তেনেহ'লে ক্ষমা কৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোও বজাই দিব। ধন্যবাদ।